হাই এভৰিৱান, আজি লৈছোঁ লোকেল মুৰ্গীৰ জালুকীয়া এটা ৰেচিপি। খাবলৈ বহুত বেছি ভাল হৈছিলে। যাৰ ঘৰত চৰ্দি কাহ আদি লাগি আছে, এই ৰেচিপিটো এদিন ট্ৰাই কৰিবচোন। আহকচোন কি কি লাগে বনাবলৈ। তাৰ বাবে মই কেইটামান পিঁয়াজ কাটি লৈছোঁ, 2টা আলু লৈছোঁ কাটি। তাৰপিছত এইখিনি মছলাৰ ভিতৰত জালুক, জিৰা আৰু আদা নহৰু আছে ইয়াতে। এইখিনি লোকেল মুৰ্গী, মই এইখিনি মেৰিনেট কৰি থৈছোঁ নিমখ হালধি সানি। এতিয়া মই এটা কেৰাহী পাতি দিছোঁ। কেৰাহীটোত তেল দিলোঁ, তেলখিনি গৰম হোৱাত ইয়াতে মই কাটি ৰখা অলপমান পিঁয়াজ দিছোঁ। পিঁয়াজখিনিৰ লগতে মই 3টা তেজপাত দিছোঁ আৰু এইখিনি মই অলপ সময় ধুনীয়াকৈ ভাজি লৈছোঁ। পিঁয়াজখিনি ভাজা হৈ গৈছে মোৰ। এতিয়া ইয়াতে মই মাংসখিনি দি দিছোঁ। এতিয়া এইখিনি মই 10 মিনিটমান ধুনীয়াকৈ ভাজি লৈছোঁ, এনেদৰে লৰাই। এতিয়া ইয়াতে মই মছলাখিনি এড কৰি দিছোঁ। এতিয়া ইয়াতে মই কালাৰটোৰ কাৰণে আধা চামুচ ৰেড চিলি পাউডাৰ এড কৰিছোঁ আৰু মছলাখিনিতে মই 2-3টামান কেঁচা জলকীয়াও পিচি দিছিলোঁ। সেইটো কাৰণে মই জলকীয়া গুড়াটো অকণমান ব্যৱহাৰ কৰিছোঁ। লগতে মই 1 চামুচ ডাঙৰ চামুচেৰে মিট মছলা এড কৰিছোঁ। এইটো অপচনেল হয়, আপোনালোকে ইচ্ছা কৰিলে দিব পাৰে, নিদিলেও কথা নাই। আৰু গোটেইখিনি মই 10 মিনিটমান ধুনীয়াকৈ এনেদৰে লৰাই ভাজি লৈছোঁ। হাই ফ্লেমতে আছে। এই 10 মিনিটমান ভাজাৰ পাছত দেখিছেনে মাংসৰ পৰা তেল এৰিবলৈ আৰম্ভ কৰিছে। এতিয়া গোটেইখিনি ভালদৰে ধুনীয়াকৈ লৰাই দিছোঁ। এতিয়া ইয়াতে মই যিটো আলু কাটিছিলোঁ, আলু 2টা এড কৰি দিছোঁ। এতিয়া এইখিনি মই ঢাকন লগাই 10-15 মিনিটমান ধুনীয়াকৈ ভাজি ল'ম। এয়া 10 মিনিটমানৰ পাছত দেখাইছোঁ আৰু গোটেইখিনি ভালদৰে ধুনীয়াকৈ মিলাই দিছোঁ। এনেদৰে ঢাকনখন লগাই মই এইখিনি কমেও 20 মিনিটমান ভাজিলোঁ। দেখিছেনে? গোটেইখিনি ভালদৰে মিলাই দিছোঁ আৰু এইখিনি মোৰ ভাজা হৈ গৈছে। এতিয়া ইয়াতে মই গৰম পানী কৰি ৰাখিছিলোঁ, ইয়াতে মই গৰম পানী এড কৰিছোঁ। গৰম পানী মই 1.5 গ্লাছমান ব্যৱহাৰ কৰিছোঁ। আপোনালোকে ইয়াতে আৰু অলপ পানী দিব বিচাৰিলে দিব পাৰে, কাৰণ লোকেল মুৰ্গীৰ জোল খাই বেছি ভাল লাগে। গোটেইখিনি ভালদৰে মিলাই দিলোঁ আৰু দেখিছেনে ধুনীয়াকৈ উতল আহিছে। এতিয়া এইখিনি মই আকৌ 10 মিনিটমান ধুনীয়াকৈ উতল আহিবলৈ ৰাখি দিছোঁ। এয়া মই 10 মিনিটমানৰ পাছত দেখাইছোঁ। এইখিনি আমাৰ ৰেডি হৈ যোৱা যেনে লাগিছে। একেবাৰে শেষত এড কৰিছোঁ লং, ডালচেনি, ইলাচিৰ গুড়ি অলপমান। এইখিনি মই নিজে কৰি ৰাখিছিলোঁ। আপোনালোকে ইয়াতে গৰম মছলা পেকেটো ব্যৱহাৰ কৰিব পাৰে। আৰু এইখিনি মই 2-3 মিনিটমান লৰাই পেলাই গেছটো বন্ধ কৰি দিম। এয়া দেখিছেনে আমাৰ ৰেডি হৈ গ'ল লোকেল মুৰ্গীৰ জালুকীয়া জোলখন। যদি আপোনালোকে এনেদৰে খোৱা নাই, এদিন বনাই খাই চাবচোন। খাবলৈ বহুত বেছি ভাল হৈছিলে আৰু চৰ্দি কাহ এনেকুৱা হৈ থাকিলে এই ৰেচিপিটো বনাই খাবচোন, বহুত ভাল পাব। আৰু যদি মোৰ ভিডিঅ'টো চাই ভাল পাইছে তেতিয়াহ'লে প্লিজ লাইক কৰি দিব আৰু যদি নতুন হয় মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। তেতিয়া মোৰ আহিবলগীয়া ভিডিঅ'সমূহ আপোনালোকে পাই থাকিব।